মৰমৰ ছাত্ৰ ছাত্ৰীসকল তোমালোক আটাইকে পল্লৱী পাঠশালালৈ স্বাগতম জনাইছোঁ আজি মই অসম জাতীয় বিদ্যালয়ৰ চতুৰ্থমান শ্ৰেণীৰ নতুন গণিত পঢ়াবলৈ আগবাঢ়িছোঁ আমি আগৰ ভিডিঅ'ত অনুশীলনী তিনি খৰ কিছুমান প্ৰশ্ন সমাধান কৰিবলৈ চেষ্টা কৰিছিলোঁ তোমালোকে যদি ভিডিঅ' কেইটা চোৱা নাই তেন্তে প্লে'লিষ্টত গৈ চাই ল'বা কাৰণ আগৰ ভিডিঅ' নোচোৱাকৈ আজিৰ ভিডিঅ'টো চালে তোমালোকৰ হয়তো প্ৰশ্নসমূহ বুজিবলৈ অসুবিধা হ'ব পাৰে এতিয়া আহাচোন আমি আজি অনুশীলনী তিনি ঘৰ বাকী থকা প্ৰশ্নসমূহ সমাধান কৰিবলৈ চেষ্টা কৰোঁ আজি আমি ছয় নম্বৰ প্ৰশ্নটো সমাধান কৰিবলৈ চেষ্টা কৰিম ছয় নম্বৰ প্ৰশ্নটোত দিছে বাৰখন গণিতৰ কিতাপ আৰু পোন্ধৰখন বিজ্ঞানৰ কিতাপৰ মুঠ দাম এঘাৰ এঘাৰশ চল্লিছ টকা যদি একোখন গণিতৰ কিতাপৰ দাম পঞ্চল্লিছ টকা হয় তেন্তে একোখন বিজ্ঞানৰ কিতাপৰ দাম কিমান এতিয়া আমি প্ৰশ্নটোৰ সমাধান উলিয়াম আমাক প্ৰশ্নটোত দিয়া আছে বাৰখন গণিতৰ কিতাপ আৰু পোন্ধৰখন বিজ্ঞানৰ কিতাপৰ মুঠ দাম এঘাৰশ চল্লিছ টকা মই সমাধানত পাতোতে বাৰখন গণিতৰ কিতাপ যোগ পোন্ধৰখন বিজ্ঞানৰ কিতাপৰ মুঠ দামটো এঘাৰশ চল্লিছ টকা দিছোঁ ইয়াত যোগ যোনটো দিয়াৰ অৰ্থ হৈছে যে কাৰণ আমাক এঘাৰ এঘাৰশ চল্লিছ টকাতো অকল এ বাৰখন গণিতৰ কিতাপৰ দাম নতুবা পোন্ধৰখন বিজ্ঞানৰ কিতাপৰ দাম দিয়া নাই আমাক দুইখন দুইটা বিষয়ৰ কিতাপৰ মুঠ দামটো দিছে এতিয়া আমাক এখন গণিতৰ দাম দিয়া হৈ আছে পঞ্চল্লিছ টকা তোমালোকে এইটো প্ৰশ্নটো মন কৰাচোন আমাক পঞ্চল্লিছ টকাটো দিয়া হৈ আছে এতিয়া আমি ইয়াৰ পৰা বাৰখন কিতাপৰ বাৰখন গণিতৰ কিতাপৰ দামটো আমি উলিয়াব পাৰিম এতিয়া এখনৰ এখনৰ যদি পঞ্চল্লিছ টকা হয় তে বাৰখন গণিতৰ দাম হ'ব পঞ্চল্লিছ পূৰণ বাৰ আমি এতিয়া পূৰণ ফলটো পালোঁ পাঁচশ চল্লিছ টকা অৰ্থাৎ বাৰখন গণিতৰ দাম পাঁচশ চল্লিছ টকা সেইটো আমি এতিয়া উলিয়াই ললোঁ আমি যিহেতু এতিয়া গম পালোঁ যে বাৰখন গণিতৰ দাম পাঁচশ চল্লিছ টকা এতিয়া আমি টোেল দাম অৰ্থাৎ মুঠ দাম দুয়োটা বিষয়ৰ মুঠ দাম এঘাৰশ চল্লিছ টকা আছিলে এতিয়া যদি আমি বিজ্ঞানৰ পোন্ধৰখন কিতাপৰ দাম উলিয়াব বিচাৰোঁ তেতিয়া আমি মুঠ দাম অৰ্থাৎ এহে এহেজাৰ এশ চল্লিছৰ পৰা পাঁচশ চল্লিছটো বিয়োগ কৰি দিলে আমি তাৰ পোন্ধৰখন বিজ্ঞানৰ কিতাপৰ দাম আমি পাব পাৰোঁ গতিকে আমাক যিহেতু প্ৰশ্নটো এখন এখন বিজ্ঞানৰ দাম সুধিছে গতিকে আমি প্ৰথমতে পোন্ধৰখন বিজ্ঞানৰ কিতাপৰ দামটো উলিয়াই ল'ব লাগিব গতিকে এতিয়া আমি উলিয়াবলৈ হ'লে এ এহেজাৰ এশ চল্লিছৰ পৰা পাঁচশ চল্লিছটো আমি বিয়োগ কৰি দিলে আমি বিজ্ঞানৰ কিতাপৰ দাম পাই যাম অৰ্থাৎ আমি পালোঁ পোন্ধৰখন বিজ্ঞানৰ কিতাপৰ দাম ছশ টকা এতিয়া যিহেতু আমি উলিয়াব পাৰিলোঁ যে পোন্ধৰখন বিজ্ঞানৰ দাম ছশ টকা গতিকে আমি এতিয়া এখন বিজ্ঞানৰ কিতাপৰ দাম অতি সহজতে উলিয়াব পাৰিম এতিয়া আমি ছশক অৰ্থাৎ পোন্ধৰখন বিজ্ঞানৰ কিতাপৰ দামক আমি যদি পোন্ধৰটোৱে হৰণ কৰি দিওঁ তেতিয়া আমি কি পাম এখন বিজ্ঞানৰ কিতাপৰ দাম পাম এতিয়া আমি হৰণ কৰি গম পালোঁ যে এতিয়া এখন বিজ্ঞানৰ কিতাপৰ দাম চল্লিছ টকা আৰু এইটোৱে হৈছে আমাৰ সমাধান অৰ্থাৎ একোখন বিজ্ঞানৰ কিতাপতা আমি কিমান পালোঁ এতিয়া চল্লিছ টকা এতিয়া আমি সাত নম্বৰ প্ৰশ্নটো সমাধান কৰিম সাত নম্বৰ প্ৰশ্নটোত দিছে একোটা বাকচত ত্ৰিছটাকৈ চকলেট ভৰাব পাৰি এহেজাৰ তিনিশ পঞ্চাছটা চকলেট ভৰাবলৈ কিমানটা বাকচ লাগিব এতিয়া আমাক দিয়া আছে প্ৰশ্নটোতে যে ত্ৰিছটা চকলেট ভৰাব ভৰাব পাৰি কেইটা বাকচত এটা বাকচত যদি এহেজাৰ তিনিশ পঞ্চাছটা চকলেট ভৰাবলৈ এতিয়া বাকচ যিমান বাকচ কিমান লাগিব সেইটো উলিয়াবলৈ হ'লে আমি কি কৰিব লাগিব এহেজাৰ তিনিশ পঞ্চাছটা চকলেটক আমি কিহেৰে হৰণ কৰিম ত্ৰিছেৰে যদি আমি ত্ৰিছেৰে হৰণ কৰোঁ তেতিয়াহ'লে আমি বাকচৰ সংখ্যাটো পাই যাম গতিকে হৰণ কৰাত আমি কিমান পালোঁ পঞ্চল্লিছটা অৰ্থাৎ এহেজাৰ তিনিশ পঞ্চল্লিছটা চকলেট ভৰাবলৈ আমাক কেইটা বাকচ লাগিব এতিয়া পঞ্চল্লিছটা আঠ নম্বৰ প্ৰশ্নটোত দিছে এখন বিদ্যালয়ৰ আঠশ নব্বৈগৰাকী ছাত্ৰ ছাত্ৰী বাছেৰে বনভোজ খাবলৈ যাব এখন বা বাছত বত্ৰিছজনকৈ ছাত্ৰ ছাত্ৰী যাব পাৰে মুঠতে কিমানখন বাছ লাগিব এতিয়া আমাক প্ৰশ্নটোত দিয়া আছে যে মুঠ ছাত্ৰ ছাত্ৰী আঠশ নব্বৈ গৰাকী আৰু এখন বাছত ছাত্ৰ ছাত্ৰী যাব পাৰে বত্ৰিছজন গতিকে আমি বাছৰ সংখ্যাটো উলিয়াবলৈ হ'ল আমি কি কৰিব লাগিব যে আঠশ নব্বৈক আমি বত্ৰিশেৰে হৰণ কৰিব লাগিব অৰ্থাৎ মুঠ মুঠ ছাত্ৰ ছাত্ৰীক আমি কি কৰিব লাগিব কিমান এ এখন বাছত কিমান যাব পাৰে সেইটোদি হৰণ কৰিলে আমি বাছৰ সংখ্যাটো উলিয়াব পাৰিম ইয়াতে মুঠ ছাত্ৰ ছাত্ৰী আছে আঠশ নব্বৈ আৰু এখন বাছত যাব পাৰে কিমান বত্ৰিছজনকৈ যাব পাৰে গতিকে আমি বত্ৰিশেৰে হৰণ কৰিলোঁ ইয়াত থাকিলোঁ যে ইয়াত থাকিল এতিয়া হৰণটো কৰোঁতে সাতাইছ আমাৰ সাতাইছ ভাগ ফল পালোঁ আৰু ভাগ শেষ হ'ল ছাব্বিছ অৰ্থাৎ এতিয়া আমি সাতাইছ থাকিলে সাতাইছ টু সাতাইছ আৰু বাকী কিমান থাকিলে আমাৰ ছাব্বিছ অৰ্থাৎ আমি যিটো হৰণফল উলিয়ালোঁ তাৰ পৰা আমি ক'ব পাৰোঁ যে সাতাইছখন বাছত বত্ৰিছজনকৈ ছাত্ৰ ছাত্ৰী বহাৰ পাছত এতিয়াতো আমি ভাগফলটো সাতাইছ পাইছিলোঁ গতিকে সাতাইছখন বাছ আমাক লাগিবই অৰ্থাৎ সাতাইছখন বাছত বত্ৰিছজনকৈ ছাত্ৰ ছাত্ৰী বহাৰ পাছত আমাৰ কিমান বাকী ৰখিছিলে ছাব্বিছজন বাকী ৰখিছিলে ছাব্বিছ এটা ভাগ ভাগশে বাকী আছিলে গতিকে সেই ছাব্বিছজন ছাত্ৰ ছাত্ৰীৰ কাৰণে সেই ছাত্ৰ ছাত্ৰীৰ কাৰণে আৰু এখন বাছ লাগিব গতিকে আমি ভাগফলটো কিমান পাইছিলোঁ সাতাইছ আৰু ছাব্বিছ ছাব্বিছ যিহেতু ভাগ শেষ ৰখি গৈছিলে তাৰ কাৰণে আৰু এখন বাছ লাগিব গতিকে আমি আৰু এক এটা যোগ কৰি দিলোঁ এতিয়া আমি কিমান পালোঁ মুঠ বাছৰ সংখ্যা সাতাইছ যোগ এক আমি আঠাইছখন পালোঁ অৰ্থাৎ আঠশ নব্বৈগৰাকী ছাত্ৰ ছাত্ৰী যাবৰ কাৰণে আমাক কিমানখন বাছ লাগিব আঠাইছখন বাছ লাগিব ন নম্বৰ প্ৰশ্নটোত দিছে কেইজনমান মানুহৰ মাজত ছশ আশীটা কমলা সমানকৈ ভগোৱাত প্ৰত্যেকেই ষোল্লটাকৈ কমলা পালে আৰু আঠটা কমলা ৰৈ গল মানুহ কিমানজন আছিলে এতিয়া তোমালোকে প্ৰশ্নটোত চোৱা আঠটা কমলা ৰখি গৈছে অৰ্থাৎ যদি সেইটো ৰখিয়ে গৈছে তেনেহ'লে ভগালে কিমান এতিয়া প্ৰথমতে আমি ভগাইছিলে কিমান প্ৰথম আহ মানুহ আছিলে ছশ ছ মানুহ নহয় ছশ আশীটা কমলা আছিলে গতিকে যিহেতু আঠটা বাকী ৰ'ল গতিকে আমি ভগোৱা কমলা পাবলৈ হ'লে আমি কি কৰিব লাগিব মুঠতে কিমান ভগালে সেইটো জানিবলৈ কাৰণে ছশ আশীৰ পৰা আঠটো বিয়োগ কৰি দিব লাগিব অৰ্থাৎ ৰখি যোৱা কমলাটো বিয়োগ কৰি দিলে আমি কিমান পালোঁ ছশ বাসত্তৰটা গতিকে এতিয়া ভগালে কিমান ছশ বাসত্তৰটা কমলা ভগালে এতিয়া আমাক প্ৰশ্নটোতে দিয়া হৈয়ে আছে যে প্ৰতিজনে ষোল্লটাকৈ কমলা পালে এতিয়া আমাক মানুহৰ সংখ্যা সুধিছে গতিকে মানুহৰ সংখ্যা জানিবলৈ হ'লে আমি কি কৰিব লাগিব ছশ বাসত্তৰ অৰ্থাৎ মুঠ ভগোৱা কমলাৰ সংখ্যাৰ লগত সংখ্যাত ষোল্ল ষোল্ল অৰ্থাৎ এজনে কিমানকৈ পালে সেইটো আমি হৰণ কৰিলে আমি কিমান পাম বিয়াল্লিছ অৰ্থাৎ বিয়াল্লিছজন মানুহ আছিলে আৰু এইটোৱেই হৈছে আমাৰ প্ৰশ্নটোৰ সমাধান এতিয়া দহ নম্বৰৰ প্ৰশ্নটোত দিছে বিছ গণ্টা তামোলৰ দাম দুশ চল্লিছ টকা একোটা তামোলৰ দাম কিমান আৰু আমাক প্ৰশ্নটোত দিয়া হৈ আছে এক ঘণ্টা সমান চাৰিটা এতিয়া আমি সমাধানটো উলিয়াওঁতে প্ৰথম কিমান কৰি ললোঁ এক ঘণ্টা তামোলৰ সংখ্যাটো এক ঘণ্টা তামোলত কিমানটা তামোল থাকে সেইটো প্ৰথমতে লিখি ললোঁ আৰু এক ঘণ্টাত আমি জানো যে চাৰিটা তামোল থাকে এতিয়া আমাক বিছ ঘণ্টা তামোলৰ দাম দিয়া হৈ আছে অৰ্থাৎ বিছ ঘণ্টাতনো কিমানটা তামোল থাকে সেইটো প্ৰথমতে উলিয়াই ল'ব লাগিব যিহেতু প্ৰশ্নটোত তোমালোকক এটা তামোলৰ কথা সুধিছে এক ঘণ্টা তামোলৰ কথা সোধা নাই গতিকে আমি ঘণ্টাটোক তাল কেইটা হয় সেইটোলৈ আমি এইটো পৰিৱৰ্তন কৰি ল'ব লাগিব যিহেতু এক ঘণ্টা চাৰিটা থাকে গতিকে বিছ ঘণ্টাত থাকিব চাৰি চাৰিলত দিয়া বিছ পূৰণ কৰিলে আমি কেইটা কিমানটা পালোঁ আশীটা অৰ্থাৎ বিছ ঘণ্টা থাকে আশীটা এতিয়া প্ৰশ্নটোত আমাক দিছে আশীটা অৰ্থাৎ বিছ গণ্টা তামোলৰ দাম দুশ চল্লিছ টকা গতিকে এটা তামোলৰ দাম উলিয়াবলৈ হ'লে আমি কি কৰিব লাগিব দুশ চল্লিছক আশীৰে হৰণ কৰিব লাগিব আমি হৰণ ফলটো পালোঁ তিনি গতিকে এতিয়া গম পালোঁ যে এটা তামোলৰ কিমান দাম কিমান হ'ব তিনি টকা আৰু এইটোৱেই হ'ব আমাৰ প্ৰশ্নটোৰ সমাধান ছাত্ৰ ছাত্ৰীসকল এতিয়া আহাচোন আমি বাৰ নম্বৰ প্ৰশ্নটো সমাধান কৰিবলৈ চেষ্টা কৰোঁ বাৰ নম্বৰটোত দিছে একোটা পাত্ৰত পঁচিছ লিটাৰকৈ পানী ভৰাব পাৰি আঠশ লিটাৰ পানী ভৰাবলৈ কিমানটা তেনে পাত্ৰ লাগিব আমাক দিছে কুৱে প্ৰশ্নটোত দিছে যে পঁচিছ লিটাৰ পানী ভৰাব পাৰি এটা পাত্ৰত গতিকে আঠশ লিটাৰ পানী ভৰাব ভৰাবলৈ কিমানটা পাত্ৰ লাগিব সেইটো জানিবৰ কাৰণে আমি কি কৰিব লাগিব আঠশক পঁচিছেৰে হৰণ কৰিব লাগিব এতিয়া আমি ইয়াৰ ভাগফলটো পালোঁ বত্ৰিছ গতিকে আমাক কেতিয়া কিমান লাগিব আমাক আঠশ লিটাৰ পানী ভৰাবলৈ কেইটা লাগিব বত্ৰিছটা পাত্ৰ লাগিব ছাত্ৰ ছাত্ৰীসকল আমাৰ তিনি তিনি খৰ প্ৰশ্নসমূহ সমাধান কৰি শেষ হৈছে তোমালোকে আগৰ ভিডিঅ'খিনিও চাই ল'বা যাতে তোমালোকে ভালদৰে হৰণৰ বিষয়ে জানিব পাৰা আমি নেক্সট পাঠ চাৰি বিষয়ে আমি নেক্সট ভিডিঅ'ত আলোচনা কৰিম নেক্সট ভিডিঅ'ত লগ পোৱাৰ আশাৰে আজিলৈ ইমানতে সামৰিছোঁ